লগত থাকিও ভৰসা দিয়া মানুহ নাই, আগত থাকিও পথ দেখুৱা মানুহ নাই, কিন্তু পিছত থাকি সমালোচনা কৰা মানুহ বহুত আছে এই পৃথিৱীত। বিশ্বাস বস্তুটো বহুত অদ্ভুত। মানুহে যি পায় বিশ্বাসৰ কাৰণেই পায়, আৰু যি হেৰুৱায় বিশ্বাসৰ কাৰণেই হেৰুৱায়। কিছুমান মানুহে নিজকে লৈ বহুত অহংকাৰ কৰে, কিন্তু তেওঁ হয়তো নাজানে ফুলৰ সৌৰভ আৰু মানুহৰ গৌৰৱ চিৰদিন নাথাকে। পাৰফেক্ট সময় আহিব এই ভাবি বহি কেতিয়াও নাথাকিব। বেয়া সময়বোৰক নিজে পাৰফেক্ট বনাওক, তেতিয়া দেখিব জীৱনত কেতিয়াও কোনো কষ্ট নাথাকিব। অহংকাৰে কৈ দিয়ে টকা কিমান আছে, সংস্কাৰে কৈ দিয়ে পৰিয়াল কেনেকুৱা, স্পৰ্শই কৈ দিয়ে স্বভাৱ কেনেকুৱা, তৰ্কই কৈ দিয়ে জ্ঞান কিমান, মুখৰ ভাষাই কৈ দিয়ে মানুহজন কেনেকুৱা, পচন্দই কৈ দিয়ে চিন্তা ভাৱনা কেনেকুৱা, সপোনে কৈ দিয়ে ভৱিষ্যত কেনেকুৱা। যি আপোনাক পচন্দ কৰে তেওঁৰ পৰা সুযোগ নল'ব, যাক আপোনাৰ প্ৰয়োজন তেওঁক কেতিয়াও ব্যস্ততা নেদেখুৱাব, যি আপোনাক ভৰসা কৰে তেওঁৰ লগত কেতিয়াও প্ৰতাৰণা নকৰিব, যিয়ে সকলো সময়ত আপোনাক মনত ৰাখে তেওঁক কেতিয়াও পাহৰি নাযাব। হাতৰ ৰেখাত মানুহৰ ভাগ্য নাথাকে, মানুহৰ ভাগ্য থাকে তেওঁৰ কৰ্মত। যেতিয়ালৈকে আপুনি আনৰ কথা মতে উঠা বহা কৰি যাব পাৰিব, যেতিয়ালৈকে আপুনি সকলো দুখ কষ্ট নীৰৱে সহ্য কৰি যাব পাৰিব, তেতিয়ালৈকে আপুনি ভাল। আৰু যেতিয়াই আপুনি উচিত কথা ক'বলৈ ল'ব, অন্যায়ৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ শিকিব, তেতিয়াই আপুনি বেয়া হৈ পৰিব। যেন আপোনাৰ দৰে বেয়া মানুহ এই পৃথিৱীতেই নাই। এই পৃথিৱীৰ আটাইতকৈ দুটা দামী বস্তু হ'ল বিশ্বাস আৰু অপেক্ষা। বিশ্বাস সকলোৱে ৰাখিব নোৱাৰে আৰু অপেক্ষা সকলোৱে কৰিব নোৱাৰে। সময় সেইজনক দিয়ক যিয়ে আপোনাৰ সময়ৰ মূল্য বুজে, আৰু সম্পৰ্ক সেইজনৰ লগত ৰাখক যিয়ে আপোনাৰ গুৰুত্ব বুজে। লুকুৱাব পাৰিলে জীৱন সুন্দৰ, সেয়া কষ্টই হওক বা সুখ, কাৰণ মানুহে কষ্ট দেখিলে হাঁহি ঠাট্টা কৰে আৰু সুখ দেখিলে হিংসা কৰে। জীৱনটো সুন্দৰ অনুভৱ তেতিয়া হ'ব যেতিয়া নোপোৱাৰ অভিযোগবোৰ বাদ দি ভগৱানে দিয়াখিনিতে সন্তুষ্ট হ'ব পাৰিব। যিদিনা কোনোবাই কথা দি কথা নাৰাখিব সেইদিনা বুজিব বিশ্বাস মানে কি, যিদিনা কোনোবাই কথা দি উভতি নাহিব সেইদিনা বুজিব অপেক্ষা মানে কি, যিদিনা কোনোবাই হঠাৎ এৰি গুচি যাব সেইদিনা বুজিব ভৰসা মানে কি, যিদিনা হেৰাই যোৱা কাৰোবালৈ বাৰে বাৰে মনত পৰিব সেইদিনা বুজিব ভালপোৱা মানে কি। তিনি ধৰণৰ বুদ্ধিমান মানুহৰ পৰা দূৰত্ব বজাই ৰখাটোৱে ভাল। এক, যিজনে জোখতকৈ বেছি বুজে। দুই, যিজনে কেৱল নিজৰটোহে বুজে। তিনি, যি আপুনি কোৱা কথাটো সদায় ওলোটাকৈ বুজে। চাকৰি আৰু টকা দেখি ছোৱালীক বিয়া নিদিব, আগতে চাই ল'ব ল'ৰাটো মানুহ হয়নে নহয়, কাৰণ ভাত কাপোৰৰ বাবে ছোৱালী নমৰে, মৰে অমানৱিক অত্যাচাৰৰ কাৰণে। এটি সুখে মানুহক গোটেই জীৱন নহহুৱায়, কিন্তু এটি দুখে মানুহক গোটেই জীৱন কন্দুৱায়। সেয়েহে নিজৰ সুখৰ বাবে কেতিয়াও আনক দুখ নিদিব। আপুনি কান্দিলে কোনেও আপোনাৰ কাষত আহি থিয় নহয়, কিন্তু আপুনি হাঁহিলে আপোনাক হিংসা কৰা মানুহৰ অভাৱ নহ'ব। মানুহে যেতিয়া বিপদত পৰে তেতিয়াহে বুজিব পাৰে পৃথিৱীখন কিমান কঠিন আৰু আপোন মানুহবোৰ কিমান নিষ্ঠুৰ। বৰ্তমান মানুহৰ প্ৰিয় হ'ব গ'লে অৰ্থনৈতিক যোগ্যতা লাগে, কাৰণ অৰ্থশূন্য মানুহ কেতিয়াও কাৰো প্ৰিয় নহয়। বাস্তৱ কিছুমান কথা, মিঠা মুখৰ মিছা বেছি, মিছাবাদীৰ হাঁহি বেছি, সৰল মানুহে ঠগ খাই বেছি, ডাঙৰ লোকৰ চাহিদা বেছি, মূৰ্খই ভাল পায় বেছি, মধ্যবিত্তৰ সপোন বেছি, দুখীয়াৰ কষ্ট বেছি। জীৱনৰ বেয়া সময়বোৰে আমাক বহুত কথাই শিকায়, অকলে থাকিবলৈ শিকায়, সাহসী হ'বলৈ শিকায়, ধৈৰ্যশীল হ'বলৈ শিকায়, জীৱন মানে কি বুজিবলৈ শিকায়, পৰিস্থিতি মানি ল'বলৈ শিকায়, শক্তিশালী হ'বলৈ শিকায় আৰু মানুহ চিনিবলৈ শিকায়। আপুনি নিজকে ধনী মানুহৰ লগত তুলনা কৰি কষ্টত নাথাকিব, বৰঞ্চ ৰাস্তাত পৰি থকা মানুহৰ ফালে চাওক, তেওঁলোক কিমান কষ্টৰ মাজত আছে আৰু তেওঁলোকতকৈ আপুনি বহুত ভালদৰে আছে, এই ভাবি নিজৰ মনক সান্ত্বনা দিয়ক
আৰু কঠোৰ পৰিশ্ৰম কৰি নিজৰ সপোনবিলাক পূৰণ কৰিবলৈ চেষ্টা কৰি যাওঁ।